ৰাস্তাটো চাই মেলি গৈ তাৰপিছত দুদিনমানৰ পাছতে জোখ মাখ কৰি নিলে। আমি ভাবিছিলোঁ ৰাস্তাটো মানে বনাই মেলি দিব আৰু সুবিধাজনক হ'ব, কিন্তু ৰাস্তা একেধৰণে আছে। অঁ, দুই তিনিবাৰমান জুখিলে, এতিয়ালৈকে কিন্তু ৰাস্তা একেধৰণে আছে। চৰকাৰক এইটোৱে অনুৰোধ জনাইছোঁ যে আমাৰ ৰাস্তাটো মানে উন্নত যেন বনাই দিয়ে। এইটোৱে আমি দাবী নহয়, অনুৰোধ কৰিছোঁ যে আমাৰ ৰাস্তাটো ভাল কৰি দিয়ে। আমাৰ বহুত অসুবিধা হৈছে ন, আমি যেনেকৈ সিহঁতি আহে আমি সেনেকৈ সিহঁতৰ মতে কৰি দিওঁ, আৰু সিহঁতি যদি আমাৰ মতে সেনেকৈ, আমিতো চবেই বস্তু নাই বিচাৰোঁ ন, আমাক মুঠতে ৰাস্তাটো ভাল লাগে যাতে আমাৰ ল'ৰা ছোৱালীখিনি ভালদৰে স্কুল যাব পাৰিব।